বিগত বর্ষত আফগানিস্তান দখল করেছিল তালিবানে। কোৱা হৈছিল যে আফগানিস্তানৰ শাসন ক্ষমতা তালিবানে দখল কৰাৰ পাছত আফগানিস্তানত হ্ৰাস পায় সন্ত্ৰাসবাদী কাৰ্যকলাপ। কিন্তু তাৰ বিপৰীতে ভয়াৱহে হৈ উঠিছে আফগানিস্তানত সন্ত্ৰাসবাদী কাৰ্যকলাপ। অতি সক্ৰিয় ৰূপত অৱতীৰ্ণ হৈছে আফগানিস্তানৰ অন্যতম সন্ত্ৰাসবাদী সংগঠন ISIS। আফগানিস্তানত জুনবাৰ নামাজৰ সময়তে বোমা বৰ্ষণেৰে হত্যা কৰা হ'ল 33 গৰাকী লোকক। সন্ত্ৰাসবাদীৰ লক্ষ্য আছিল ছিয়া অঞ্চলৰ এটা মছজিদ আৰু এখন ধাৰ্মিক স্কুল। আফগানিস্তানৰ ইমাম চাহিব চহৰৰ এটা মছজিদত হোৱা বোমা বৰ্ষণত ইতিমধ্যে প্ৰাণ হেৰুৱাইছে 33 গৰাকী লোকে আৰু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে 43 গৰাকী লোক। কিন্তু এই পৰ্যন্ত কোনো এটা সংগঠনেও এই ঘটনাৰ দায়িত্ব স্বীকাৰ কৰা নাই। বিগত সপ্তাহটোত এই ধৰণৰ কেইবাটাও সন্ত্ৰাসমূলক কাৰ্যকলাপ সংঘটিত হৈছে। এদিন পূৰ্বে সংঘটিত দুটাকৈ সন্ত্ৰাসমূলক কাৰ্যৰ দায়িত্ব স্বীকাৰ কৰিছিল ISISয়ে। ISISৰ মূল লক্ষ্য হৈ পৰিছে ছিয়া অঞ্চলৰ মছজিদ আৰু স্কুলসমূহ। ইয়াৰ পূৰ্বে ছিয়া মছজিদত সংঘটিত কৰা এক বিস্ফোৰণত মৃত্যু হৈছিল 12 জনকৈ লোকৰ আৰু আহত হৈছিল 58 গৰাকী লোক। April দিনা কাবুলৰ এখন হাইস্কুল কপি উঠিছিল 3টাকৈ ধাৰাবাহিক বোমা বিস্ফোৰণত। এই ঘটনাত 6 জনৰ মৃত্যু আৰু 1 ডজনতকৈও অধিক আহত হৈছিল। উল্লেখ্য যে তালিবানে আফগানিস্তান দখল কৰাৰ পাছত 22 April দিনা সংঘটিত হোৱা কুটাঘাত আছিল এতিয়ালৈকে সংঘটিত হোৱা আটাইতকৈ ডাঙৰ কুটাঘাতমূলক কাৰ্যকলাপ। কিন্তু কিয় আফগানিস্তানত বাৰে বাৰে সংঘটিত হৈছে এই সন্ত্ৰাসমূলক কাৰ্যকলাপ? দৰাচলতে সন্ত্ৰাসবাদী সংগঠন ISIS আৰু তালিবানৰ মাজত আছে ঐতিহাসিক শত্ৰুতা। বিশেষজ্ঞসকলে ক'ব খোজে যে এই দুই সন্ত্ৰাসবাদী সংগঠনৰ মাজৰ আটাইতকৈ ডাঙৰ পাৰ্থক্যটো হ'ল তালিবানে আফগানিস্তানক কেৱল বিদেশী শক্তিৰ পৰা স্বাধীন কৰিব বিচাৰে, কিন্তু ISISয়ে বিচাৰে ইছলামিক এক্তিয়াৰ, যি তুৰস্কৰ পৰা পাকিস্তান বা তাতকৈও অধিক ঠাইলৈ বিস্তৃত। বাতৰি অনুসৰি শুক্ৰবাৰে তালিবান প্ৰশাসনে দাবী কৰিছিল যে তেওঁলোকে মাজাৰ ই শ্বৰীফ মছজিদত আক্ৰমণ সংঘটিত কৰা মাষ্টাৰ মাইণ্ডক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। তালিবানৰ অন্য এক দাবী আছিল যে তালিবানে পূৰ্বে ISISক পৰাজিত কৰিছিল। কিন্তু বিশেষজ্ঞসকলে বিশ্বাস কৰে যে নিৰাপত্তাৰ ক্ষেত্ৰত ISIS বৰ্তমানেও এটা বৃহৎ ভাবুকি হৈ ৰৈ গৈছে।